নমস্কাৰ শ্ৰদ্ধা চাৰ বেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমাৰ দুহেজাৰ চৌব্বিছ চনৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ যিজন প্ৰিজাইডিং অফিচাৰ প্ৰিজাইডিং অফিচাৰজনৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব আজিৰ ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম আপোনালোক যথেষ্ট অভিজ্ঞ আপোনালোকে এই বিষয়ে যথেষ্ট জানে যদি আমাৰ কোৱাত কিছু ভুল হয় আপোনালোকে গঠনমূলক পৰামৰ্শ দিব বুলি আমি আশা কৰিলোঁ প্ৰথম কথা হ'ল প্ৰিজাইডিং অফিচাৰজনক সেই দুদিনৰ কাৰণে এজন মেজিষ্ট্ৰেটৰ যি ক্ষমতা সেই ক্ষমতা প্ৰদান কৰা হয় আৰু তেখেতে এশ মিটাৰ ৰেডিয়াছৰ ভিতৰত সেই ক্ষমতা পাবৰ কাৰণে সক্ষম হয় আৰু যিটো ভোটকেন্দ্ৰ ভোটকেন্দ্ৰৰ সকলো বিষয়াৰ ওপৰত তেখেতে সৰ্বে সৰ্বা আৰু তেখেতৰ নিৰ্দেশনা মতে আৰু তেখেতে আটাইকেইজন বিষয়াক পৰিচালনা কৰিব লাগিব ভোট আৰম্ভ হোৱাৰ আগদিনা যিদিনা তেওঁলোকে মেটেৰিয়েল সংগ্ৰহ কৰিব সেই সময়ৰ পৰা একেবাৰে মেটেৰিয়েল জমা দিয়ালৈকে আটাইখিনি সময়তে তেখেতৰ দায়িত্ব আৰু কৰ্তব্য যথেষ্ট থাকিব মেটেৰিয়েল সংগ্ৰহ কৰাৰ পৰা মেটেৰিয়েল জমা দিয়ালৈকে যিমানবিলাক কাগজত চহী কৰিব লাগিব প্ৰত্যেকখন কাগজতে প্ৰিজাইডিং অফিচাৰজনে চহী কৰিব লাগিব প্ৰিজাইডিং অফিচাৰজনে এই যিমানবিলাক মেটেৰিয়েল সংগ্ৰহ কৰিব মেটেৰিয়েল সংগ্ৰহ কৰাৰ পিছত যিকোনো ধৰণৰ বিসংগতিৰ সৃষ্টি হ'লে প্ৰথমতে জবাবদিহি প্ৰিজাইডিং অফিচাৰজনে হ'ব লাগিব আৰু তেখেতে যিকোনো বিষয়ৰ লগত আলোচনা কৰিব লাগিলে প্ৰিজাইডিং অফিচাৰজনে তেখেতে কি কৰিব লাগিব আলোচনা কৰিব লাগিব আমাৰ যি ই ভি এম অৰ্থাৎ ইলেক্ট্ৰনিক ভোটিং মেচিন আমাৰ যি বেলট ইউনিট থাকিব আমাৰ যি কণ্ট্ৰ'ল ইউনিট থাকিব বা ভি ভি থাকিব ইয়াৰ যি সংযোগ ইতিমধ্যে আপোনালোকে জানে কণ্ট্ৰল ইউনিটত কোনো ধৰণৰ তাঁৰৰ ব্যৱস্থা নাথাকে আমাৰ বেলট ইউনিটৰ পৰা তাঁৰডাল ওলাই গৈ আমাৰ ভি ভি পেটৰ লগত সংযোগ হয় আৰু ভি ভি পেটৰ পৰা তাঁৰডাল ওলাই গৈ আমাৰ কণ্ট্ৰ'ল ইউনিটত সংযোগ হয় ইয়াৰ যিখিনি এই সংযোগ কৰাৰ পৰা আৰম্ভ কৰি আমাৰ যি আমাৰ এই চেক লিষ্ট মেটেৰিয়েলখিনি সংগ্ৰহ কৰাৰ পৰা যিখিনি চেক লিষ্ট চেক লিষ্ট ভালদৰে চোৱাৰ পৰা আৰম্ভ কৰি আটাইখিনি কামৰ প্ৰথম দায়িত্ব থাকিব আমাৰ প্ৰিজাইডিং অফিচাৰজনে প্ৰিজাইডিং অফিচাৰজনে সেইখিনি চাব লগতে আন ব্যক্তি যিকেইজন থাকিব ফাৰ্ষ্ট পুলিং অফিচাৰ ছেকেণ্ড পুলিং অফিচাৰ বা থাৰ্ড পুলিং অফিচাৰ তেওঁলোকৰ সহযোগত এই কামখিনি সমাপন কৰিব প্ৰথম দিনা এইখিনি হোৱাৰ পিছত তেওঁ যেতিয়া নিৰ্দিষ্ট এই ভোটগ্ৰহণ কেন্দ্ৰলৈকে যাব ভোটগ্ৰহণ কেন্দ্ৰলৈকে যোৱাৰ পিছত ভোটগ্ৰহণ কেন্দ্ৰটোৰ চাৰিওপাশে এই পৰ্যবেক্ষণ কৰাৰ পিছত এশ মিটাৰ ৰেডিয়াছৰ ভিতৰত কোনো ধৰণৰ ৰাজনৈতিক ব্যক্তিৰ যাতে ফটো সম্বলিত কোনো ধৰণৰ বেনাৰ পোষ্টাৰ নাই সেই কথাটো চোৱাৰ প্ৰথম আৰু প্ৰধান দায়িত্ব হৈছে প্ৰিজাইডিং অফিচাৰজনৰ তেওঁ সেইখিনি চোৱা চিতাৰ ব্যৱস্থা কৰিব যিটো ৰুমত ভোটগ্ৰহণ সম্পন্ন হ'ব সেই ভোটগ্ৰহণ সম্পন্ন হোৱা ৰুমত যদি দুখন দৰজা আছে এখন দৰজাৰে ভোটগ্ৰহণ কৰিবৰ কাৰণে সোমাই যোৱাৰ ৰাস্তা আৰু এখনেৰে যদি ওলাই অহা ৰাস্তা সুগম হয় তেতিয়াহ'লে কোনো ধৰণৰ অসুবিধা নাই যদি এখনে দৰ্জা হয় তেতিয়াহ'লে সোমাই যোৱা আৰু ওলাই যোৱাৰ কাৰণে যিখিনি ব্যৱস্থা মাজত বাঁহ বান্ধি সেই যে ব্যৱস্থাখিনি কৰি দিব লাগিব তাৰ ব্যৱস্থা কৰাৰ দায়িত্ব আগদিনাই কৰি থোৱাৰ দায়িত্ব হ'ব প্ৰিজাইডিং অফিচাৰজনৰ প্ৰিজাইডিং অফিচাৰজনে ভোটগ্ৰহণ কেন্দ্ৰটো সজাই লোৱাৰ দায়িত্ব এই প্ৰিজাইডিং অফিচাৰজনৰ অৰ্থাৎ এই বেলেগকেইজনে সহায় সহযোগ কৰিব কিন্তু মেইনলি প্ৰিজাইডিং অফিচাৰজনে সেই দায়িত্ব আৰু কৰ্তব্যটো পালন কৰিব লাগিব প্ৰিজাইডিং ৰুমটো এনেকুৱা ধৰণে সজাব লাগে ফাৰ্ষ্ট পুলিং অফিচাৰজনক এই ভোট দিবলৈ যোৱা ব্যক্তিজনে প্ৰথমতে লগ পাব লাগিব তাৰপিছত ছেকেণ্ড পুলিং অফিচাৰজনক তাৰপিছত থাৰ্ড পুলিং অফিচাৰজনক তাৰপিছত পাব লাগিব ভোটিং কম্পাৰ্টমেণ্টটো আৰু এই তিনিও চাই এই তিনিওজন ব্যক্তিক লগ পোৱাৰ পিছত ভোটিং কম্পাৰ্টমেণ্টলৈকে যোৱালৈকে এই আটাইখিনি যি কাৰ্য কাৰ্যটো পুল পুলিং চৰি প্ৰিজাইডিং অফিচাৰজনে পৰ্যবেক্ষণ কৰি থাকিব পৰা অৱস্থাত প্ৰিজাইডিং অফিচাৰজন বহি থাকিব লাগিব আৰু পুলিং আমাৰ যি এই ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং আৰু থাৰ্ড পুলিং এওঁলোকৰ পিছতে কি কৰিব লাগিব পুলিং এজেণ্টসমূহ বহিব লাগিব যাতে যিজন ব্যক্তি ভোট দিবলৈ আহিছে সেই ব্যক্তিজন প্ৰকৃততে ভোটাৰ হয়নে নহয় সেই কথাটো যাতে কি কৰিব পাৰে পুলিং এজেণ্টসমূহে কি কৰিব পাৰে ভেৰিফাই কৰিব পাৰে আমাৰ ভোটিং যিটো কম্পাৰ্টমেণ্ট ভোটিং কম্পাৰ্টমেণ্টটো যাতে বাহিৰৰ পৰা দেখা নহয় সেই কথাটো নিশ্চিত কৰাৰ দায়িত্ব হ'ব প্ৰিজাইডিং অফিচাৰজনৰ এইখিনি হোৱাৰ পিছত আমাৰ এই এইখিনি সজাই লোৱাৰ পিছত ৰাতিপুৱা ভোটগ্ৰহণ আৰম্ভ হোৱাৰ নব্বৈ মিনিট আগতে আমি কি কৰিব লাগিব আমি প্ৰথমতে আমাৰ যিটো এই যিটো আমাৰ এই কণ্ট্ৰল ইউনিট আছে কণ্ট্ৰল ইউনিটটো আমি এবাৰ কি কৰি ল'ব লাগিব চি আৰ চি কৰিব লাগিব অৰ্থাৎ এই আমি তাত যদি আগতীয়াকৈ কিবা ভোট দিয়া আছিলে সেইখিনি আমি ক্লিয়াৰ কৰি ল'ব লাগিব ক্লিয়াৰ কৰি লোৱাৰ পিছত অতি কমেও পঞ্চাছটা মগ পোল কৰিব লাগিব ভোটগ্ৰহণ আৰম্ভ হোৱাৰ নব্বৈ মিনিট আগতে আৰু আমি ইতিমধ্যে জানো আমি যেতিয়া ভিভি পেট অ'পেন কৰিম অ'পেন কৰাৰ লগে লগে সাতখন শ্লিপ প্ৰিণ্ট হৈ ওলাব আৰু সাতখন শ্লিপ প্ৰিণ্ট হৈ ওলোৱাৰ পিছত আমি যেতিয়া ভোটগ্ৰহণ কৰিম প্ৰত্যেকবাৰে ভোটগ্ৰহণ হোৱাৰ ভোট দিয়াৰ লগে লগে একো একোখনকৈ শ্লিপ প্ৰিণ্ট হৈ ওলাব আৰু এই শ্লিপ যে শ্লিপকেইখন যে প্ৰিণ্ট হৈ ওলাব প্ৰত্যেকখন শ্লিপৰ পিছফালে মগ কলছিল এটা মাৰিব লাগিব আৰু তাত আমি কি কৰিব লাগিব প্ৰিজাইডিং অফিচাৰজনে ছিগনেচাৰ কৰিব লাগিব আৰু লগতে পুলিং এজেণ্টসকলৰ ছিগনেচাৰ কৰি ল'ব লাগিব আৰু এই আটাইকেইখন পঞ্চাছখন আৰু প্ৰথমতে প্ৰিণ্ট হোৱা সাতখন আমাক এটা ক'লা বাহা দিয়া হ'ব ক'লা বাহাত আমি ভৰাব লাগিব আৰু চিল চিগনেচাৰ কৰি সেইখন আমি সেই বাহাটো আমি কি কৰিব লাগিব চিল কৰিব লাগিব আৰু তাত আমি প্ৰিচাইডিং অফিচাৰজনৰ চিল চিগনেচাৰ থাকিব লাগিব ইয়াতে এটা বিশেষ কথা যিমানবিলাক কাগজ থাকিব প্ৰত্যেকজন এই প্ৰত্যেকটো বাহাতে বা প্ৰত্যেকখন কাগজতে প্ৰিজাইডিং অফিচাৰৰহে চিগ চিগনেচাৰ থাকিব বাকী অফিচাৰসকলৰ ছিগনেচাৰ নাথাকে এখন মাত্ৰ কাগজ আছে সেই কাগজখনতহে কি কি থাকিব ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ ছিগনেচাৰ থাকিব পৰৱৰ্তী পৰ্যায়ত সেই কাগজখনৰ কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম বাকী সকলো কাগজত প্ৰিজাইডিং অফিচাৰৰ চহী থাকিব আৰু সেই সকলো কাগজবিলাকৰ উপৰিও এখন কাগজত প্ৰিজাইডিং অফিচাৰৰ উপৰিও ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ ছিগনেচাৰ থাকে আমাৰ ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ দায়িত্ব আৰু কৰ্তব্য যেতিয়া আমি ক'ম সেই কথাটো আমি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া এই সকলোবিলাক হোৱাৰ পিছত যেতিয়া আমাৰ মগ প'ল সমাপন হ'ব মকবুল সমাপন হোৱাৰ পিছত পুনৰ আমি চি আৰ চি ক'ব কৰিব লাগিব চি আৰ চি আমি এইকাৰণেই কৰিব লাগিব এই যে পঞ্চাছটা ভোট দিলোঁ পঞ্চাছটা ভোট দিয়া যাতে আমি নোহোৱা হৈ যায় আৰু এই কথাখিনি আমি এই পুলিং এজেণ্টসকলক দেখুৱাব লাগিব আৰু পুলিং এজেণ্টসকলক দেখুৱাৰ পিছত যেতিয়া আমাৰ এই সম্পূৰ্ণ জিৰ' ভোট হ'ব আমি কি কৰিব পাৰিম আমি আমাৰ ভোটৰ কাৰণে আগবাঢ়িব পাৰিম আৰু প্ৰিজাইডিং অফিচাৰজনে কি কৰিব লাগিব এটি ডিক্লেৰেশ্যন দিব লাগিব যে কি এতিয়া আমাৰ ভোটগ্ৰহণ আৰম্ভ কৰিব পৰা হৈছে আৰু ডিক্লেৰেশ্যনৰ সময়ত এখন ফৰ্ম ফিল আপ কৰিব লাগিব তাত পুলিং এজেণ্টসকলৰ ছিগনেচাৰ থাকিব আৰু প্ৰিজাইডিং অফিচাৰজনৰো ছিগনেচাৰ থাকিব সেই ডিক্লেৰেশ্যন দিয়াৰ আগমুহূৰ্তত আমি কি কৰিব লাগিব আমি ভি ভি পেটটোৰ এড্ৰেছটিক ব্যৱহাৰ কৰি আমি ভি ভি পেটটো চিল কৰিব লাগিব অৰ্থাৎ যিখিনি ঠাইত আমাৰ এই যে ভোটাৰ এই যিখন শ্লিপখন প্ৰিণ্ট হৈ ওলায় অৰ্থাৎ ভোট দিয়াৰ পিছত যিজন ব্যক্তিক ভোট দিছোঁ সেই চিম্বুলটো যে দেখা পাওঁ সেই শ্লিপখন যিখন যিখিনি ঠাইত প্ৰিণ্ট হয় জমা হয় সেই ঠাইখিনি আমি চিল কৰিব লাগিব এক নম্বৰ কথা আমাৰ বেলট ইউনিটত চিল কৰিবলগীয়া একো ধৰণৰ কথা নাথাকে তাৰপিছত কণ্ট্ৰল ইউনিটটো আমি কি কৰিব লাগিব এড্ৰেছ টেক আৰু স্পেচিয়েল টেক আৰু আমি এ আৰু বি আগতে এ বি চি ডি এনেকুৱা ধৰণৰ চাৰিটা এই আছিলে এইবাৰ কিন্তু এ এ আৰু স্পেচিয়েল টেগ আহিছে এ আৰু বি আছে সেইটো আমি ব্যৱহাৰ কৰি আমি কি কৰিব লাগিব আমি সেইটো চিল কৰিব লাগিব চিল কৰি আমি সেইটো ব্যৱহাৰৰ উপযোগী কৰি থ'ব লাগিব আৰু যিটো আমাৰ কণ্ট্ৰল ইউনিট কণ্ট্ৰল ইউনিটটো আমাৰ কাৰ হাতত থাকিব সেইটো আমাৰ থাৰ্ড পুলিং অফিচাৰজনৰ হাতত থাকিব এতিয়া আমাৰ নিৰ্দিষ্ট সময়ত আমাৰ ভোট আৰম্ভ হ'ব আৰু আৰম্ভ হোৱাৰ লগে লগে আমি কি কৰিব লাগিব ডিক্লেৰেশ্যনটো ইতিমধ্যে আমি দিম আৰু তাৰ আগতে আমি কি কৰিব লাগিব প্ৰিজাইডিং অফিচাৰজনে আমাৰ প্ৰতিটো দলকে যি যিবিলাক দল থাকিব দলকে আমি কি কৰিব পাৰিম দুখনকৈ দু আমি তেওঁলোকক এজেণ্টৰ কাৰণে দুখনকৈ পাছ ইছ্যু কৰিব পাৰিম যিসকল এজেণ্ট আহিব এজেণ্টসকলক আমি দুখনকৈ সৰ্বাধিক দুখনকৈ পাছ ইছ্যু কৰিব পাৰিম আৰু এই সৰ্বাধিক দুখনকৈ পাছ ইছ্যু কৰিলেও তেওঁলোকৰ যিকোনো দুজনৰ এজন ব্যক্তিহে আমাৰ ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত থাকিব পাৰিব অৰ্থাৎ দুজন ব্যক্তি একেলগে তেওঁলোকে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত থাকিব নোৱাৰিব এইটো এটা নিয়ম এজন ব্যক্তিহে থাকিব পাৰিব এজন ব্যক্তি বাহিৰত থাকিলে এজন ব্যক্তিৰ ভিতৰত থাকিব লাগিব অৰ্থাৎ আমি তেওঁলোকক কি কৰিব লাগিব আমি এপইণ্টমেণ্ট লেটাৰ ইছ্যু কৰিব লাগিব তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ লৈ আহিলেও আমি আকৌ তেওঁলোকক কি কৰিব লাগিব এপইণ্টমেণ্ট লেটাৰ ইছ্যু কৰিব লাগিব এইখিনি হোৱাৰ পিছত ভোটগ্ৰহণ কেন্দ্ৰ আৰম্ভ হ'ব আৰু প্ৰতি দুঘণ্টাৰ মূৰে মূৰে আমি তেওঁলোকক কি কৰিব লাগিব আমি ছেক্টৰ অফিচাৰক আমি কি কৰিব লাগিব এই কিমান শতাংশ ভোটগ্ৰহণ হ'ল মেল কিমান হ'ল ফিমেল কিমান হ'ল ইয়াৰ তথ্য আমি দিব লাগিব লগতে আমাৰ প্ৰিজাইডিং অফিচাৰ ডায়েৰী আৰু চেভেণ্টিন চি এই ফৰ্মেট দুখন আমি ফিল আপ কৰিব লাগিব প্ৰিজাইডিং অফিচাৰসকলে আৰু চেভেণ্টিন চিৰ যি কপি কপি আমি প্ৰিজাই পুলিং এজেণ্টসকলকো দি আহিব লাগিব আৰু তাক আমি বেছিকৈ বনাই লৈ আহিব লাগিব আমাৰ এই প্ৰিজাইডিং অফিচাৰ ডাইৰীয়াৰ চেভেনটিন চি আমাৰ হাততো থাকিব লাগিব আৰু পৰৱৰ্তী সময়ত আমি খোলাভাৱে আমি মেটেৰিয়েল জমা দিয়াৰ সময়তো আমাক তাৰ প্ৰয়োজন হ'ব এই আটাইখিনি সুকলমে হৈ থকাৰ সময়ত যদি কোনোবা ভিজিট কৰিবৰ কাৰণে আহে সেই ভিজিট কৰিব অহা ব্যক্তিসকলৰ নিৰ্দিষ্ট ঠাইত তেওঁলোকৰ ভিজিটেৰ এই ভিজিটৰ কাৰণে চহী কৰা জেগা আছে তেওঁলোকৰ সেই ঠাইত চহী ল'ব লাগিব আৰু লগতে যদি কিবা কাৰণত টেণ্ডাৰ ফুড হয় আমাৰ প্ৰক্সি বোধ হয় চেলেঞ্জ বোধ হয় তাৰ কাৰণে নিৰ্দিষ্ট ফৰ্মেট আছে সেই ফৰ্মেটবিলাক আমি ফিল আপ কৰিব লাগিব এই আটাইখিনি হোৱাৰ পিছত আমাৰ যদি কিবা কাৰণত অনাকাংক্ষিত পৰিৱেশৰ সৃষ্টি হয় লগে লগে প্ৰিজাইডিং অফিচাৰজনে ছেক্টৰ অফিচাৰজনৰ লগত আমি সঘন এই যোগাযোগ কৰিব লাগিব আৰু তাৰ উপৰিও চেক্টৰ অফিচাৰজনৰ লগত প্ৰিজাইডিং অফিচাৰজনে সঘন যোগাযোগ ৰাখিব লাগিব যাতে যিকোনো ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'লে চেক্টৰ অফিচাৰজনৰ পৰামৰ্শ পায় আৰু সেইমতে যাতে সেই পৰিৱেশ যিকোনো ধৰণৰ পৰিৱেশৰ যাতে কি কৰিব পাৰি ভালভাৱে পৰিৱেশৰ মোকাবিলা কৰিব পাৰি এইখিনি হোৱাৰ পিছত নিৰ্দিষ্ট সময়ৰ আগতে আমি ভোটগ্ৰহণ সমাপন হোৱাৰ নি পাঁচ মিনিট আধা ঘণ্টা আগতে আমি এবাৰ ডিক্লেৰেশ্যন দিব লাগিব আৰু ভোটগ্ৰহণ সমাপন হোৱাৰ পাঁচ মিনিট আগতে পুনৰ এবাৰ আমি ডিক্লেৰেশ্যন দিব লাগিব যে কি এতিয়া আমি ভোটগ্ৰহণ সমাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ পাঁচ মিনিট হোৱাৰ যেতিয়া আপুনি ডিক্লেৰেশ্যন দিব সেই সময়তো যদি আপুনি দেখা পায় যে কি এতিয়াও ভোটাৰৰ বহুত শাৰী পাতি আছে তেতিয়া আপোনালোকক ইতিমধ্যে এই ইলে ভোট এই অফিচৰ তৰফৰ পৰা আপোনালোকক কিছুমান ভোটাৰ শ্লিপ দিয়া হ'ব সেই শ্লিপবিলাক আপুনি ইছ্যু কৰিব লাগিব চিল চিল এই চিল কৰি চিল মাৰি বা তাতে চিগনেচাৰ কৰি আৰু সেই শ্লিপবিলাক ইছ্যু কৰোঁতে আপুনি একেবাৰে শেষৰ ব্যক্তিজনক এক বুলি ধৰিব আৰু আহি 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 আপোনাৰ দৰজাৰ কাষত থকা ব্যক্তিজনক আটাইতকৈ বেছি বঢ়ি তুলিব ধৰা হওক যদি এশজন ব্যক্তি শাৰী পাতি আছে একেবাৰে শেষত থকা ব্যক্তিজন এক হ'ব আৰু আপোনাৰ দৰজাৰ কাষত থিয় হৈ থকা ব্যক্তিজনৰ চিৰিয়েল নম্বৰ এশ হ'ব আৰু এনেকৈ গৈ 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 সেই চিৰিয়েল নম্বৰ যেতিয়া এক হ'ব একজন একেবাৰে শেষৰ ব্যক্তিজন আহি পাব তেতিয়াই আপোনাৰ এই ভোটগ্ৰহণ সমাপ্ত হ'ব আৰু একেবাৰে শেষতো কি কৰিব লাগিব এখন ডিক্লেৰেশ্যন ফৰ্ম আছে সেই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব তাৰপিছত আপোনালোকে কি কৰিব লাগিব এই ভোটগ্ৰহণটো সমাপন কৰিব লাগিব আৰু আপুনি ক্ল'জ বটমটো এই টিপি আপোনালোকৰ ভোটগ্ৰহণ সমাপন কৰা বুলি ঘোষণা কৰি আপুনি এই আটাইকেইটা এই কানেকশ্যন মানে কি কৰিব লাগিব ডিচকানেক্ট কৰিব লাগিব আৰু ডিচকানেক্ট কৰি আপোনালোকে চিল চিল পেক কৰি সেইবিলাক আকৌ পুনৰ অফিচত জমা দিব লাগিব এই ক্ষেত্ৰতে আপোনালোকে যিমানবিলাক এড্ৰেছ টেক ব্যৱহাৰ কৰে যিমানবিলাক ষ্টিপ চিল ব্যৱহাৰ কৰে যিমানবিলাক পেপাৰ চিল বা যিমানবিলাক চিল ব্যৱহাৰ কৰে সকলোবিলাক চিলৰে আপুনি কি কৰিব লাগিব নাম্বাৰবিলাক নোট কৰি ৰাখিব সেইবিলাক আপুনি প্ৰিচাইডিং অফিচাৰ ডায়েৰীত বা আন যিবিলাক ঠাই আছে সেই ঠাইবিলাক ঠাইবিলাকত আপোনালোকে কি কৰিব লাগিব এইবিলাক লিখিব লাগিব গতিকে আপোনালোকে প্ৰিজাইডিং অফিচাৰজনে এটা সৰু নিজৰ নিজৰ এটা সৰু হেণ্ডবুক ব্যৱহাৰ কৰিব লাগিব যিটো হেণ্ডবুকত ব্যৱহাৰ কৰিব পাৰে আপোনালোকে সকলোবিলাক তথ্য যাতে লিখি লৈ যায় যে কিমানটা আপোনালোকে ষ্টিপছিল ব্যৱহাৰ কৰিলে বা ষ্টিপছিলৰ ছিৰিয়েল নাম্বাৰকেইটা কিমান ব্যৱহাৰ কৰিলে কিমানটা এড্ৰেছ টেক ব্যৱহাৰ কৰিলে কিমানটা ষ্টিপছিল ব্যৱহাৰ কৰিলে কিমানটা এই গ্ৰীণ পেপাৰ চিল ব্যৱহাৰ কৰিলে এই সকলোবিলাক তথ্য যদি আপোনালোকে তাতে লিখি লৈ যায় পৰৱৰ্তী পৰ্যায়ত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহ'ব গতিকে এনেকুৱা ধৰণে প্ৰিজাইডিং অফিচাৰজনে দায়িত্ব আৰু কৰ্তব্য সমাপন কৰিব লাগিব আৰু প্ৰিজাইডিং অফিচাৰজনে যিহেতু অভাৰ অল গোটেই ভোটগ্ৰহণ কেন্দ্ৰটোৰ ইনচাৰ্জ তেখেতৰ তলত যিহেতু তিনিজন চাৰিজন ব্যক্তি থাকিব আৰু লগতে পুলিচ পাৰ্চনেলসকলো এই তেখেতৰ দায়িত্বতে থাকিব গতিকে কোনো ধৰণৰ অস্ত্ৰ লোৱা ব্যক্তি ভোটগ্ৰহণ কেন্দ্ৰত প্ৰৱেশ কৰিব নোৱাৰিব এই কথাখিনি ইতিমধ্যে আপোনালোকে নিজৰ ট্ৰেইনিঙতো গম পাইছে কোনো ধৰণৰ অস্ত্ৰ লোৱা ব্যক্তি পুলিচ পাৰ এই ভোটগ্ৰহণ কেন্দ্ৰত প্ৰৱেশ কৰিব নোৱাৰিব সেইকাৰণে যিসকল পুলিচ পাৰ্চনেল আমাক এই আমাৰ গ্ৰুপটোৰ লগত যাব তেওঁলোকেও অস্ত্ৰ লোৱা ব্যক্তি নহ'ব তেওঁলোকেও গেটতে থাকিব ভিতৰলৈকে নাযাব যদি কোনোবা চি আৰ পি এফৰ ব্যক্তি বা আন ব্যক্তিৰ এপইণ্টমেণ্ট পায় তেওঁলোকেও কোনো কাৰণত ভিতৰলৈকে নাযায় প্ৰিজাইডিং অফিচাৰ বা আন পুলিং অভিষয়াসকল কোনো কাৰণত ফুটিং কম্পার্টমেন্টর ক্ষাষে কোনো কারণত না যাব কারণ সেহেতু এৰিয়া কনফিডেন্সিয়াল এরিয়া তো এই কোন বিভিন্ন ধরনের অনাকাঙ্ক্ষিত পরিবেশের সৃষ্টি তাত কোনো কারণে না যাব আর যাবলীয় পরিবেশের সৃষ্টি হলেও তাত কি হ'ব এই পুলিং এজেণ্টসকলৰ সহায়তহে তাত লৈকে যাবৰ কাৰণে চেষ্টা কৰিব গতিকে শ্ৰদ্ধাচাৰ বাইদেউসকল ভিডিঅ'টো যদি এই কথাখিনি আপোনালোকক ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং আৰু থাৰ্ড পুলিংসকলৰ দায়িত্ব আৰু কৰ্তব্য কেনেকুৱা ধৰণৰ হ'ব সেইখিনি আপোনালোকক এবাৰ ক'বৰ কাৰণে চেষ্টা কৰিম লগতে আপোনালোকে আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা যদি এতিয়ালৈকে ফ'ল' কৰা নাই আপোনালোকে ফল' কৰিব বা আমাৰ টিচাৰ ৰিলেটেড হোৱাটছআপ চেনেলৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে তাত আপোনালোকে ফ'ল' কৰিব পাৰে আমি সকলোবিলাক শিক্ষক ৰিলেটেড বিদ্যালয় ৰিলেটেড খবৰ আমি তাত দি থাকিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি পোনপ্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব ভিডিঅ'টো ইমান সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব